মাধুরিমা আগবাইছে মাই আরটেল অ্যাপ আইএসএল সিজন 3 লিয়া আগরবত্তি টিভিএস আপাচি আরডিআর এসবিআই হোম লোন আর সাইকেল পিওর আগরবত্তি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে আঞ্চলিক দন্ত চিকিৎসা মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক ডক্টৰ ত্ৰলৈক্য ভৰালী দন্ত ৰোগ সম্পৰ্কে যদি আপুনি জানিবলৈ বিচাৰিছে বা সমস্যাৰ কিবা সমাধান ল'বলৈ বিচাৰিছে তেনেহ'লে আজি দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু দাঁতৰ বিভিন্ন সমস্যাৰ সমাধান আজি আপোনাৰ পৰা ল'ম প্ৰথমতে আৰম্ভণি কৰিবলৈ বিচাৰিছোঁ আমি দাঁতৰ আমি চিকিৎসা লোৱাৰ আগতে বা দাঁত আমি কিদৰে ভালকৈ মেইনটেইন কৰি ৰাখিব পাৰোঁ যত্ন কিদৰে ল'ব পাৰোঁ সেয়া জানি লওক প্ৰথমতে আপোনাক ধন্যবাদ দিছোঁ মোক ইয়াতে আজি মাতি অনাৰ কাৰণে দুআষাৰ ক'বৰ কাৰণে চাওক দাঁতৰ চিকিৎসা কৰা দাঁতৰ যোনটো প্ৰতিকাৰ লোৱাৰ তাতে বিভিন্ন ষ্টেজ আছে ষ্টেজ আমি ল'ব লাগে প্ৰথমতেতো আমি দাঁত ব্ৰাছ কৰিব লাগে ভালকৈ ৰাতিপুৱা এবাৰ আৰু বিশেষকৈ ৰাতি ব্ৰাছ কৰাটো বহুত ইম্পৰ্টেণ্ট আমাৰ মানুহে জেনেৰেলি বহুতে ৰাতি ব্ৰাছ নকৰে কিন্তু ৰাতি ৰাতিপুৱা কৰি ৰাতি ব্ৰাছ কৰাটো বেছি ইম্পৰ্টেণ্ট কাৰণ আমি দৈনন্দিন আমি বিভিন্ন বস্তু খাই থাকোঁ দৈনন্দিন আমি খাই খাই সেইবোৰ লাগি থাকে আমাৰ দাঁতত তাৰপিছত আমাৰ ৰাসায়নিক প্ৰক্ৰিয়া হয় আমাৰ দন্তক্ষয় ৰোগ হয় চ' আমি ব্ৰাছিংটো এটা ইম্পৰ্টেণ্ট নেক্সট হয় আমাৰ ডায়েট যোনটো ডায়েট হয় এইবোৰ আমি সদায় অলপ কম মানে অলপ ষ্টিকি ফুড কমকৈ খাব লাগে যেনেকৈ আজিকালি মানুহবোৰ ৰিফাইন ফুড খায় ৰিফাইন ফুড ফাইব্ৰাছ ফুড কমকৈ খায় ফাইব্ৰাছ ফুড খালে কি হয় আমাৰ দাঁতৰ যোনখিনি ওপৰৰ ছাৰ্ফেচ হয় সেইখিনি নিজে নিজে চাফা হৈ যায় এটা নেচাৰেল প্ৰক্ৰিয়া থাকে তাৰপৰা নিজে নিজে চাফা হৈ যায় ষ্টিকি ফুডটো এভইড কৰিব লাগে ষ্টিকি ফুড খুব দাঁতৰ আমাৰ দাঁতৰ আলুবোৰত লাগি থাকে লাগি থাকিলে তাৰপৰা আমাৰ মানে বিভিন্ন ধৰণৰ প্ৰব্লেম হ'ব পাৰে আৰু নেক্সট আমাৰ আমি কি কৰিব লাগে যেনেকৈ গুটখাজাতীয় বস্তু বা টবাকোজাতীয় বস্তু এইবোৰ পাৰিলে এভইড কৰিব লাগে এইবোৰে আমাৰ দাঁতত আৰু গামছত আমাৰ প্ৰব্লেম হয় চ' সেইকাৰণে এইখিনি জেনেৰেল ৰুল যে আমি দাঁতখিনি এনেকৈ মেইনটেইন কৰিব লাগে আৰু প্লাছ আমি এবাৰ আমি বহুতে কি কৰোঁ আমি আমাৰ দাঁতৰ বিষ নোহোৱালৈ আমি মানে চিকিৎসকৰ পৰামৰ্শ নলওঁ আমি আমি ডেইলি ৰুটিন হিচাপে এবছৰত বা ছমাহৰ মূৰত আমি একো নহ'লে এবাৰ ডেণ্টেল চাৰ্জনৰ তাত গৈ বা ওচৰৰ হস্পিটেলত গৈ পেলাই আমি দাঁতখিনি এবাৰ চেকআপ কৰাব লাগে কাৰণ কিয় কিছুমান ডিজিজ আছে দাঁতৰ যেনে ইনিচিয়েল আৰম্ভণিতে ষ্টেজতে আমি ধৰিব নোৱাৰোঁ কিন্তু পিছত গৈ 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 ই অলপ বেছি হৈ যায় সেই সেইকাৰণে ৰেগুলাৰ ৰুটিন চেকআপ যোনটো সেইটো অলপ ইম্পৰ্টেণ্ট সেইকাৰণে মাহে আজিকালি চবতে ডেণ্টেল চাৰ্জন আছে মানে চ' ওচৰত গৈ পেলাই জাষ্ট এটা জাষ্ট বেচিক চেকআপ এটা ৰুটিন চেকআপ এটা দৰকাৰী এইখিনি হ'ল শিশুসকলক দাঁতৰ প্ৰতিকাৰ মাকৰ এটা ভূমিকা থাকে তেওঁলোকক কি কৰিব লাগে তেওঁলোককো চেম অলপ আঠাজাতীয় বস্তু যেন চকলেট টকলেট অলপ কমাই খুৱাব লাগে সেইবোৰ লাগি থাকে আৰু শিশুসকলৰ দাঁতবোৰ সদায় দুটা থাকে যেনেকৈ আমাৰ দুপাৰি দাঁত থাকে গাখীৰ দাঁত আৰু এটা পাৰ্মানেণ্ট দাঁত চ' শিশুসকলৰ ক্ষেত্ৰত কি হয় যোনবোৰে ব্ৰাছ কৰিব নোৱাৰে সেইবোৰক আমি কটন লৈ চফা কৰি সদায় ৰাতিপুৱা গধূলি বা দিনত দুবাৰ তিনিবাৰকৈ তাৰ ওপৰৰ ছাৰ্ফেচখিনি মুচি দিব লাগে তেতিয়াহ'লে কি হয় মানে তাৰ ওপৰত যোনখিনি খোৱা বস্তু লাগি থাকে সেইখিনি গুচি যায় চ' শিশুসকলৰ ক্ষেত্ৰত সেইখিনি কৰিব লাগে আৰু পৰাপক্ষত অলপ ফাইব্ৰাছ ফুড দিব লাগে শিশুসকলক যেনেকৈ সৰু সৰুকৈ গাজৰ তিয়ঁহ এইবোৰ কাটি দিব লাগে দিলে তেতিয়া কি হয় মুখৰ গঠনটো ভাল হয় সেইটো এটা এক্সাৰচাইজ হিচাপে কাম কৰে সৰু সৰু কাটি দিলে আৰু দাঁতখিনি আমাৰ যোনখিনি দাঁতখিনি ইৰাপশ্যন হয় সেইটোতো সহায় কৰে মানে সেই এইখিনি শিশুসকলৰ ক্ষেত্ৰত আমি প্ৰতিকাৰ ল'ব পাৰোঁ নিশ্চয় এতিয়া আহোঁ আমি প্ৰায়ভাগ বা বহুত ক্ষেত্ৰত দেখা যায় যে কিছুমানৰ দাঁত টেৰা বেকা হয় আৰু বেৰিয়া দাঁতৰো সমস্যা আমি সাধাৰণতে দেখিবলৈ পাওঁ গতিকে তেনেকুৱা ধৰণৰ দাঁতবিলাকৰ ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ হয় বেৰিয়া দাঁত জেনেৰেলি বেৰিয়া দাঁতৰ ক্ষেত্ৰত আমাৰ কি হয় বেৰিয়া দাঁত আমাৰ 6-7 বছৰৰ পৰাই আৰম্ভ হ'ব পাৰে চাওক বেৰিয়া দাঁতৰ ট্ৰিটমেণ্ট বিভিন্ন প্ৰকাৰৰ আছে চ' আমি বেৰিয়া দাঁতৰ ট্ৰিটমেণ্ট কৰিবলৈ হ'লে আমি ফাৰ্ষ্টটো আমি এটা অভিজ্ঞ চিকিৎসকৰ ওচৰত যাব লাগিব ছেকেণ্ড হ'ল আমি বেৰিয়া দাঁতৰ যোনখিনি
ট্রিটমেন্ট হেখেনি সময় মতে লব লাগিব জেনেকে কিছমান বেরিয়াটৰ ট্রিটমেন্ট আমি 8 9 বছৰত লব লাগে আৰু কিছমান আমি 18 19 বছৰত লব লাগে সো ষ্টেজ ওয়াইজ ট্রিটমেন্ট হয় কিন্তু আজি কালি বিভিন্ন ইমপ্রুভমেন্ট হৈছে বেরিয়াটৰ ক্ষেত্ৰত সো আমি অভিজ্ঞ ডক্টৰৰ সৰত গলে হেনেকে প্ৰতিকাল লোৱা যায় আজি কালি খুব ফোনকালে বেরিয়াটৰ ট্রিটমেন্ট হোৱা যায় গটিকে খুব ফোনকালে যদি চিকিৎসাটো লোৱা যায় তেনেহলে ভাল হোৱাৰ সম্ভাৱনা নিশ্চয় আছে আৰু টেৰাবেকা দাঁতৰ ক্ষেত্ৰত কি কৰিব পৰা যায় টেৰাবেকা দাঁতৰ ক্ষেত্ৰত আমি আজি কালি চেইন দিওঁ অটোনোমিক ট্রিটমেন্ট বুলি কয় হেতু হেতু চেইন দিলে আমাৰ মানে এটো এটা সময় লাগে এবছৰ বা দেৰ বছৰ এটা পার্টিকুলার সময়ের ভিতর আমার ট্রিটমেন্টটা হয়ে যায় কিন্তু আমি আমার আমি সোনকালে ট্রিটমেন্টটা স্টেজ স্টার্ট করা ভাল যিমান সোনকালে ট্রিটমেন্টটা স্টার্ট করো আমি সিমান সোনকালে আমার ট্রিটমেন্ট রিজাল্ট ভাল হয় আর সেকেন্ড কথা ট্রিটমেন্ট টাইমিংটা আমার কমি আসে এই একটা দীঘলীয় ট্রিটমেন্ট হয় দেড় বছর কিছু ক্ষেত্রে দু বছর লাগে সো আমি যিমান আমার বয়স বাড়ি যায় সাপোজ 30 ইয়ার্স 45 ইয়ার্স হলে সো আমার অল্প যিমান বয়স বাড়ি যাব সিমান ট্রিটমেন্ট ডিউরেশনটা বেরিয়া দাঁতৰ ক্ষেত্ৰত এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ খুব কম বয়সত কৰিলেতো নিশ্চয় সোনকালে সেই সমস্যাটোৰ পৰা হাত সাৰিব পাৰি কিন্তু যিসকলৰ অকণমান বয়স হৈছে তেওঁলোকে তেনেকুৱা দাঁতৰ সমস্যাৰ পৰা যদি অকণমান সমাধান পাবলৈ বিচাৰিছে তেনেহ'লে সেই ট্ৰিটমেণ্টটো কিমান দীঘলীয়া হয় বা তেনেকুৱা সমস্যাৰ সমাধান হোৱাৰ সম্ভাৱনা কিমান থাকে বেরিয়া দাঁত আমি 45-50 ইয়ার্সলে আমি করব পারো কোনো প্রবলেম নাই আমি ফুল ট্রিটমেন্ট রিজাল্ট পাব পারো কিন্তু জাস্ট ট্রিটমেন্ট টাইমিংটা অল্প বাড়ি যায় কিয় যে এইটা হল টুথ মুভমেন্ট দাঁতটা মুভ করব লাগে আমি এটা জায়গার পর আন এটা জায়গালে নিব লাগে সো এইটো এই দাঁতটা মুভমেন্ট করা এইটা এটা আমি কি হয় বোন বোন থাকে বোনের মাঝেদি আমি দাঁতটা মুভ করে লই যাও সো কি হয় অল্প যিমান আমি আমি আমার বয়স হয়ে যাও বোনবুর বেশি ম্যাচিওর্ড হয়ে যায় সো সেই কারণে আমার ট্রিটমেন্ট টাইমিংটা বাড়ি যায় দাঁতর মুভমেন্টটা টাইম লাগে এনেকুৱা নহয় যে ট্রিটমেন্ট রিজাল্ট সঠিক নাপাব ট্রিটমেন্ট রিজাল্ট পাব হয়তো 10% ইফাল ইফাল হব পাৰে সাপোজ আমি এটা 20 বছৰ লৰা বা ছোৱালী ট্রিটমেন্ট কৰিছোঁ আৰু এটা 40 ইয়ার্স মানুহৰ ট্রিটমেন্ট কৰিছোঁ 10% ট্রিটমেন্ট রিজাল্ট ইফাল ইফাল হব পাৰে কিন্তু মানে ট্রিটমেন্ট টাইমিংটো ভেৰিয়েশ্যন হয় ট্রিটমেন্ট টাইমিংটো সাপোজ আপুনি 20 ইয়ার্সত যদি যোনটো আমাৰ মানুহজন যদি এক বছৰ বেছি লাগে আমাৰ হাতত ফোন কল এটা আহি পৰিছে হি লৈ ল'ব বিচাৰিছোঁ হেল্ল' হয় কোনে কৈছে হয় অৰূপ পৰিচয়টো আপোনাৰ দিলে এতিয়া আপোনাৰ সমস্যাটো জনাব হয় মোৰ দাঁতৰ একো কেভিটি প্ৰব্লেম বা তেনেকুৱা পোকে খোৱা প্ৰব্লেম একো নাই কিন্তু মোৰ দাঁতবোৰ আপোনাৰ অলপ চেনচিটিভ হয় বেছি গৰম বা বেছি ঠাণ্ডা খালে মানে অলপ চিকিৎসা থাকে মানে চেনচিটিভিটিটো বেছি মোৰ তোমাৰ এইটো মানে এইটো কমাবৰ কাৰণে কিবা উপায় আছে নেকি আপোনাৰ বয়স কিমান মোৰ 30 30 হয় ডক্টৰ চেনচিটিভিটিটো জেনেৰেলি কি হয় মানে প্ৰথমতে আমি মেডিকেলে টুথপেষ্ট পাই কিছুমান টুথপেষ্টৰ দ্বাৰা দিওঁ সেইটো আপুনি 2 মাহ বা 3 মাহ ইউজ কৰিলে জেনেৰেলি চেনচিটিভিটি উইথ মেডিকেশ্যন প্ৰব্লেম ভাল হয় কিন্তু চেনচিটিভিটি আমাৰ হয় কিয় আমাৰ মানে ওপৰৰ দাঁতৰ যোনটো লেয়াৰ সেইটো হৈ যায় হয়তো তেখেতে ব্ৰাছিং টেকনিকটো ভুল হৈছে ব্ৰাছ কৰা আমাৰ এটা টেকনিক আছে সেইটো ভুল হৈছে বা তেখেতৰ কিবা প্ৰব্লেম য'ত ওপৰৰ লেয়াৰটো হৈ গৈছে যদি ইনিচিয়েলি আমি তেওঁ কিছুমান টুথপেষ্ট দি আৰম্ভ কৰিম কৰি পেলাই যদি তেখেতে ভাল নাপায় তেতিয়াহ'লে তেখেতৰ ওপৰৰ লেয়াৰটো ফিল আপ কৰাৰ ব্যৱস্থা আছে আজিকালি গতিকে চিন্তাৰ কাৰণ নাই চিন্তাৰ কাৰণ নাই আৰু চেনচিটিভিটিৰ কাৰণে টুথপেষ্টৰো কিবা এনেকুৱা ব্যৱহাৰ কৰাৰ কিবা আছে নেকি কথা হয় টুথপেষ্টে আছে চেনচিটিভিটিৰ কাৰণে স্পেচিয়েলি ডিচেনচিটিভ টুথপেষ্ট পায় মেডিকেলে টুথপেষ্ট হয় সেইটো আপুনি দিনে 2 বাৰকৈ লগাব লাগে বা ইনিচিয়েলি এবাৰ 2 বাৰকৈ বা 3 বাৰকৈ লগাব পাৰে যদি বেছি হয় তেনে শ্ল'লি শ্ল'লি এনে কিন্তু ইটছ এ টাইম টেকিং প্ৰচিডিউৰ অলপমান 2 মাহমান টাইম লাগে কিন্তু এইটো কমি যাব আৰু আপুনি এটা কথা ক'লে যে দাঁত ব্ৰাছিং যিটো টেকনিক সেইটো যদি ভুল হয় তেনেহ'লেও দাঁতৰ চেনচিটিভিটি বাঢ়িব পাৰে আৰু তেনেকুৱা ব্ৰাছিং টেকনিক ভুল হোৱাৰ কাৰণে দাঁত ক্ষয় যোৱাৰ সমস্যাও হ'ব পাৰে নেকি হ'ব পাৰে ব্ৰাছিং টেকনিকটো বহুত ইম্পৰ্টেণ্ট হয় আমি সকলোৱে কি কৰোঁ আমি মানে ব্ৰাছ আমি হৰাইজেণ্টেলি কৰোঁ কেতিয়াও ব্ৰাছ হৰাইজেণ্টেলি কৰিব নালাগে আমি সদায় ব্ৰাছ ভাৰ্টিকেলি কৰিব লাগে ওপৰ তলকৈ হৰাইজেণ্টেলি যদি আমি কৰোঁ আমাৰ দাঁতৰ ছাৰ্ফেচবোৰ হৈ যায় লগতে আলুবোৰো হৈ যায় চ' আমি ব্ৰাছডাল সদায় ওপৰৰ পৰা তললৈ আৰু তলৰ ব্ৰাছত ঠিক তলৰ পৰা ওপৰলৈ লৈ যাব লাগে চ' সেইটো এটা ব্ৰাছিং কৰা টেকনিক ব্ৰাছিং টেকনিকটোৰ ওপৰতে আপোনাৰ দাঁতৰ মানে ভাল বেয়া লৈ বহুতখিনি কথা আছে আৰু ব্ৰাছিং টেকনিকটো ভাল নহ'লে আপুনি যদি প্ৰপাৰ নহয় তেনেহ'লে আপোনাৰ দাঁতবোৰ চফা নহ'ব আপুনি দিনত 2 বাৰ ব্ৰাছ কৰক কিন্তু এফেক্টিভনেছটো কমি যাব হয় এতিয়া আহোঁ যিটো গামৰ প্ৰব্লেম হয় আলু যিবিলাক সমস্যা হয় দাঁতৰ সেইবিলাকৰ খুব বিষ হয় কেতিয়াবা বা ফুলি যোৱা সমস্যাৰ কথাও বহুতে উল্লেখ কৰে গতিকে তেনে ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সমাধান থাকে বা চিকিৎসা কেনেকুৱা থাকে দাঁতৰ যোনটো গাম প্ৰব্লেম হয়
এটো এটা স্লো স্টার্টিং টু স্লো হয় প্রথমতে যেতিয়া হয় মানুহে মানে নেগলেক্ট করে বা মানুহে গম না পায় সো মই লগতে এটা কথা কৈছিল যে রেগুলার যেটো চেকআপ রেগুলার চেকআপটো এটো এটা কারণে ইম্পর্টেন্ট সো আমি পায়রিয়া বুলি কওঁ জেনারেলি বা জিঞ্জিভাইটিস বুলি কওঁ দাঁতৰ পায়রিয়া বা জিঞ্জিভাইটিস হলে কি হয় আপনি দাঁতৰ ব্রাশ করলে তেজ ওলাব বা আপনার কেতিয়াবা বেশি হলে পুজো জমা হয় সো তার কারণে কি হয় আমি প্রথমতে আমি তো ঔষধ খাব লাগিব মেডিসিন লব লাগিব আর ফলোড বাই কিছু প্রোফাইলেক্সিস ট্রিটমেন্ট আছে সেবুর লব লাগিব কিন্তু এটু কমে যায় তার কারণে চিন্তা কোনো কথা নাই কিন্তু দাঁতৰ আলুখানি ভালে রাখব হলে নিজের যদি মেইনটেনেন্স সেটা বহুত ইম্পর্টেন্ট আমি ভালকে ব্রাশ করব লাগিব মই অলপটা স্টিকি ফুড কমাই খাব লাগিব আজিকালি বাজারত বিভিন্ন ধরনের মাউথওয়াশ পাওয়া যায় এবার মাউথওয়াশ ইউজ করব লাগিব বা দিনত এবারকে বিফোর বেড টাইম এবার মাউথওয়াশ ইউজ করব লাগে সো এইবুর মেইনটেইন করে থাকলে যদি মেইনটেনেন্স ফেজ হয় এটা ইম্পর্টেন্ট হয় আলুর কারণে আপনি যদি ভালকে আপনার মরাল হাইজিনটা মেইনটেইন করে আলুর প্রবলেম খুব কমরে হয় আমি আরো বহুত কথা পাতিম কিন্তু এখিনতে বিরতি তালুয়ার সময় হয়েছে প্রিয় দর্শক এইখিনিতে সময় হয়েছে চমু বাণিজ্যিক বিরতি বিরতির পিছতে পুনের উভতি আহিম চাই থাকিব মাধুরিমা বিরতির পিছত পুনের স্বাগতম জানাইছো অনুষ্ঠানটির আজি আমি কথা পাতি আছো আঞ্চলিক দন্ত চিকিৎসা মহাবিদ্যালয়ের সহকারী অধ্যাপক ডক্টর ত্রৈলোক্য ভরালীর সহ ডক্টরের সহ আমি পুনের কথা পাতো আর গামর প্রবলেমের কথা আমি বিরতির পূর্বে আলোচনা করেছিল এক্ষেত্রে আরো একটা কথা শুনবলে বিচারিছো যদি কোনোবা ব্যক্তির ডায়াবেটিস বা সুগারের যদি সমস্যা থাকে বা থাইরয়েডের সমস্যা থাকে তেনেহলে সেই ব্যক্তিজনের দাঁতর সমস্যা হওয়ার কিমান সম্ভাবনা থাকে এটা বহু গুরুত্বপূর্ণ প্রশ্ন যদি এজন রোগী ডায়াবেটিস থাকে বা থাইরয়েড থাকে আমার অরাল হাইজিন তো কি হয় এখন রিফ্লেকশন অফ মিরর হয় আমি মুখখন চাই কব পারো এজন মানুষ কি কি বেমার আছে সো আমি মুখখন মিলি মুখ খবরটা চাই ফেলে আমি কব পারো যে কিছু বেমার আমি ডায়াগনোজ করব পারো যে ডায়াবেটিস হলে কিছু সিমটমস দেখা যায় মুখত আলুর প্রবলেম স্পেশালি আপনি যোনটো সুধিলে সেটা দেখা যায় মাঝে মাঝে ফুলিব পুজ জমা হব থাইরয়েড থাকলেও তেনেদরে কিছু প্রবলেম আমি মুখত দেখা পাও সো ডায়াবেটিস থাইরয়েড বা এইবর থাকা রোগীয়ে খুব মুখখন খুব সফা করে রাখব লাগে সেটার মানে অল্প মানে মুখখন সফা করে রাখব লাগবে আর জেনারেলি ডেন্টাল চেকআপ যোনটো মানে কোথাও ইটস এভরি ছয় মাস ডেন্টাল চেকআপ এটা করাব লাগে আর অরাল হাইজিনটা খুব ভালো রাখব লাগে স্পেশালি ডায়াবেটিস হাইপারটেনশন থাইরয়েড থাকা মানুষগুলো এটা একটা ইম্পর্টেন্ট নিশ্চয় গতিকে খুব ভাল যত্ন তেওঁলোকে ল'ব লাগে আৰু ছমহীয়াকৈ বা বছৰত বছৰেকত এবাৰ হ'লেও ডক্টৰৰ কাষ চপাটো তেওঁলোকৰ কাৰণে প্ৰয়োজন আমাৰ মানে কি হয় আমাৰ মানে আমি জেনেৰেলি যেতিয়ালৈ বিষ নহয় বা যেতিয়ালৈ বেছি নহয় তেতিয়ালৈ আমি ডক্টৰৰ ওচৰত নাযাওঁ সেইটো এটা মানে বেয়া হেবিট আমি ৰেগুলাৰলি গৈ পেলাই চেক আপ কৰাব লাগে এতিয়া বহুতো ব্যক্তিৰ ক্ষেত্ৰত এটা সমস্যা সঘনাই শুনিবলৈ পোৱা যায় যে মুখখন খুব গোন্ধায় কথা পাতোঁতেও অশান্তি অনুভৱ কৰে তেওঁলোকে মোৰ মুখখন গোন্ধাইছে নেকি কিবা বেয়া হেৰি আহিছে নেকি তেনেকুৱা ধৰণৰ সমস্যা দেখা দিয়ে গতিকে সেনেকুৱা ধৰণৰ সমস্যা কিহৰ কাৰণে হ'ব তেনেকুৱা ধৰণৰ সমস্যা জেনেৰেলি আলুৰ কাৰণে হয় আলুৰ প্ৰব্লেম থাকিলে জিঞ্জিভাইটিছ থাকিলে হ'ব পাৰে চ' আপুনি কি কৰিব লাগে মাউথৱাশ ইউজ কৰিব লাগে আৰু ভালকৈ ব্ৰাছ কৰিব লাগে কৰিলে আপুনি সেইটো সমস্যাৰ পৰা হাত ফাৰিব পাৰে সেইটো সঘনাই কৰি থাকিব লাগিব মানে আপনিতো চাক ব্রাশটো সদায় করব লাগে এটা রুটিন হয় আর মাউথওয়াশটো আপনি ডেইলি ইউজ করব পারে এটা তার কোনো সাইড এফেক্ট নাই গতিকে নিশ্চয় হাত খাই থাকিব পারে এটা পুনর কনকন লড়া ছলির ক্ষেত্রে এটা কথা খুদিবলে বিচাৰিছো চকলেট বা মিঠা বস্তু খুব ভাল পায় হৰ হৰ লড়া ছল বিলাকে গতিকে তেনে ক্ষেত্রত সেই দাঁতৰ সমস্যা হোৱাৰ সম্ভাৱনাও খুব বেছি হৈ যায় গতিকে তেওঁলোকে হৰ হৰ লড়া ছল বিলাকে কেনেকুৱা ধৰণৰ ট্রিটমেন্ট বা কেনেকুৱা ধৰণৰ সাবধানতা অভিভাৱকসকলে লব পাৰে নিশ্চয় লড়া ছল বিলাকৰটো খাবই যিহেতু গতিকে কি করব লাগে মানে পরিমাণটা কমাই দিব লাগে আমি কথা পাতিম ফোন কল এটা লবলে বিচাৰিছো হ্যালো হ্যালো নমস্কার কোনে কৈছে মই নেহাই কৈছো কব নেহা কি জানিবলে বিচাৰিছে মোর সোয়ালিজনী 5 ইয়ার্স হয় হুম তো মোর মানে জানিব বিচাৰো যে দাঁত বিলাক যে হরে এলাসলি হুম তো এতিয়া মানে কিমান মান ইয়ার্স পাইলে হরে আৰু দাঁত বিলাক যে উছলাকে হয় হুম তো হেতু নকনো হবৰ কাৰণে কি কৰিব লাগে বাৰু হুম ধন্যবাদ প্রশ্নটো খুব ভাল আছিল আমার যোনটো মানে আমার মানুষের জীবনে দুপারি দাঁত থাকে এপারে আমি গাখির দাঁত বলে কোম এপারে টেম্পোরারি আর পার্মানেন্ট দাঁত সো গাখির দাঁতবর আমার হরা ছয় বছরের পর স্টার্ট করে কিছু ছমাহ আগতে হরে বা কিছু ছমাহ পিছত হরে
সো তারপিছত কি হয় আমার আট বছর মানত এটা সেলফ কারেক্টিং মেল অক্লুজন হয় মানে কি হয় আট বছর মানত দাঁতখিনি দেখাত আমার বেয়া হয় কিন্তু সেইটার কারণে অভিভাৱকতা চিন্তা করব না লাগে সেইটো নিজে নিজে বারো বছর মানলে ঠিক হয়ে যায় কিন্তু যদি বারো বছর হলে ঠিক নয় তেতিয়া আমি চিকিৎসকৰ ওচৰত হাত চিকিৎসকৰ ওচৰত চাপিব লাগে সো দাঁতখিনি এনেকুৱা নহয় যে ছয় বছরতে গোটেই দাঁত সরি যাব আমার ছয় বছর পর স্টার্ট হয় আর ইট লাস্ট টিল টুয়েলভ ইয়ার্স আমার এজন মানুষের তেরো বছরতে গোটেই মুখত তার পার্মানেন্ট দাঁত থাকে ছয় বছর পর তেরো বছরলে এই মিক্স ডেন্টিশন বলে কোয়া হয় এখানে আপনার মুখত কিছু গাখীর দাঁত থাকবে কিছু পার্মানেন্ট দাঁত থাকবে এটা কৈছে যে কেতিয়াবা দাঁত অকনমান উপরলে উলাই অহার বা উচলা দাঁতর যে সমস্যার কথা উল্লেখ করলে গতি নহবর কারণে কিবা সাবধানতা আগতীয়াকৈ লব পারি নেকি তেনেকে নহব যদি আপনি নিজে ফিল করেছে যে বেশি দাঁত মূল শিশুটির দাঁত বেশি ওলাই গেছে তেনেহলে আপনি এজন পরামর্শ চিকিৎসকের পরামর্শ লব পারে আজিকালি বিভিন্ন এপ্লায়েন্স আছে বা কিছু সুবিধা আছে এইটো দিয়ে আমি ইন্টারভিউ করলে এইটো মানে নিশ্চয় আমি চকলেট খালে দাঁতৰ সমস্যা হ'ব পাৰে গতিকে তেনে ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সাৱধানতা ল'ব লাগে সেই বিষয়ে কথা পাতি আছিলোঁ চকলেট বুলি নহয় ষ্টিকি ফুড যি ধৰণৰ ষ্টিকি ফুড আজিকালি বহুত ৰিফাইণ্ড ফুড ৰোল বা কিবা কিবি বহুত ধৰণৰ ওলাইছে বজাৰত সেইবোৰৰ পৰা আমি অলপ শিশুসকলক দূৰত ৰাখিব লাগে ষ্টিকি ফুডবোৰ কি হয় দাঁতৰ চাৰ্ফেচত লাগি থাকে লাগি থাকি শিশুসকলে ভালকৈ এনেই ব্ৰাছ নকৰে তাৰ আকৌ ষ্টিকি ফুড বেছিকৈ খোৱালে দাঁতৰ চাৰ্ফেচটো লেতেৰা হৈ যায় চ' তাৰ পৰা ৰাসায়নিক প্ৰক্ৰিয়া এটা আৰম্ভ হয় তাৰপৰা আমাৰ কেৰিজ হয় যোনটো দন্তক্ষয় ৰোগ বুলি কয় কেৰিজ হয় কেৰিজ ষ্টাৰ্ট হ'লেহে আমাৰ বিভিন্ন প্ৰব্লেম হ'ব পাৰে চ' সেইকাৰণে আমি আৰু শিশুসকলক কি কৰিব লাগে যিহেতুকে তেওঁলোকে ব্ৰাছ কমকৈ কৰে তেওঁলোকক কুঁহিয়াৰ জাতীয় বা ফাইব্ৰাছ ফুড কুঁহিয়াৰ মাকৈ এইবোৰ দিব লাগে পাৰিলে তেতিয়া কি হয় এইটো নিজে নিজে অলপ মুখখন চাফা কৰি দিয়ে চ' সেইখিনি যত্ন ল'ব লাগে আমি আৰু বহুতো কথা পাতিম এইখিনিতে পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ আঞ্চলিক দন্ত চিকিৎসা মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক ডক্টৰ ত্ৰৈলোক্য ভৰালীৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় এতিয়া আহিবলৈ বিচাৰিছোঁ নেক্সট প্ৰশ্নটোলৈ যিটো হৈছে পোকে খোৱা যিটো সমস্যা সেই সমস্যাটো কি আৰু ইয়াৰ পৰা কেনেকুৱা ধৰণৰ সমাধান ল'ব পাৰি বা চিকিৎসা কেনেকুৱা হয় পোকে খোৱাটো মানে এইটো আমি দন্তক্ষয় ৰোগ বুলি কওঁ কেৰিজ ডেণ্টেল কেৰিজ যাক কয় সেইটো প্ৰথম আপুনি যদি নহ'ব বিচাৰিছে আপুনি মই যোনখিনি প্ৰথম আমি ছেগমেণ্টত কৈছিলোঁ মেইনটেনেঞ্চ আপুনি মেইনটেনেঞ্চ কৰিব লাগিব তেতিয়া তাৰপৰা আমি দন্তক্ষয় ৰোগটো হাত সাৰি থাকিব পাৰোঁ নেক্সট হ'ল আমি আমাৰ ফুড হেবিটছবোৰ সেইবোৰ বদলাব লাগিব ফুড হেবিটছবোৰ আমাৰ ভাল হ'ব লাগে আমি সময়মতে খাব লাগিব সময়মতে আমি মুখখন চাফা কৰিব লাগিব সময়মতে ব্ৰাছ কৰিব লাগিব সময়মতে মাউথৱাছ ইউজ কৰিব লাগিব সেইখিনি কৰি থাকিলে আমাৰ দন্তক্ষয় মানে আমাৰ যোনটো দন্তক্ষয় ৰোগ হয় সেইটো পৰা হাত সাৰি থাকিব পাৰোঁ আৰু ছেকেণ্ড হয় দন্তক্ষয় ৰোগটো হ'ল আমাৰ এইটো স্পণ্টেনিয়াছ এইটো কমৰ পৰা বাঢ়ি বাঢ়ি গৈ গৈ বেছিলৈ যাই থাকে চ' আমি যদি প্ৰথমতে তাক ধৰা পেলাওঁ বা প্ৰথমতে যদি আমি ধৰিব পাৰোঁ তেতিয়াহ'লে ওপৰত ফিলিং আছে বিভিন্ন প্ৰকাৰৰ ফিলিং পায় সেইটো ফিলিং কৰি দিলে হ'ল কিন্তু এইটো যদি গৈ গৈ আমাৰ প্ৰত্যেকটো দাঁতত এডাল শিপা থাকে নাৰ্ভ বুলি কোৱা হয় যদি নাৰ্ভ টাচ কৰে তেতিয়াহ'লে আমি ইয়াৰ কাৰণে ৰুট কেনেল ট্ৰিটমেণ্ট আদি এইবোৰ কৰিব লগা হ'ব পাৰে কিন্তু মানে আপুনি যদি ভালকৈ ৰেগুলাৰ চেকআপত থাকে বা আপুনি যদি মুখ অৰেল হাইজিনখন ভালকৈ মেইনটেইন কৰিছে তো এইবোৰ প্ৰব্লেম হোৱা টবাকো জাতীয় বস্তু খালে বা কিছুমানে যদি পায়নিত আইৰণ বেছি থাকে বা কিছুমানে কি হয় দাঁতবোৰ অলপ বেৰিয়া থাকে বেৰিয়া দাঁত থাকিলে কি হয় আমাৰ মানে ব্ৰাছটো ঠিক জেগাত গৈ নাপায় চ' এনেকে গৈ গৈ দাগ বানিব পাৰে আমাৰ এটা অৰেল প্ৰোফাইলেক্সিছ বুলি প্ৰক্ৰিয়া আছে সেইটো আমি প্ৰক্ৰিয়াটোৰ বিষয়ে কথা পাতিম ফোন কল এটা আহিছে হেল্ল' এটা মোৰ প্ৰশ্ন এটা আছিলে ক'ব এই ধৰক দাঁতত যেতিয়া দাগ লাগে দাঁতত যেতিয়া কৰে তেতিয়া ধৰক মানে ব্লেড ব্লেডেৰে ধৰক হেৰি কৰে চাফা কৰা যায় এইটো মানে কিমান হেৰি হয় মানে জানিব কলা কলা দাগৰ সমস্যাৰ বিষয়ে আমি কথা পাতি আছোঁ নিশ্চয় এই বিষয়ে আপোনাক জনাম গতিকে ব্লেড ব্যৱহাৰ কৰাৰ কথা তেওঁ উল্লেখ কৰিছে গতিকে সেইটো কিমান উচিত বা অনুচিত
এটোটো একদম অনিশ্চিত কথা মানে নিজে ব্লেড ব্যৱহাৰ কৰি দাঁত কিটা সফা কৰিব নালাগে স্যার ব্লেডখন প্ৰথম কথা ষ্টেৰিলাইজ হয় না নহয় এখন যদি লাগি আপোনাৰ আলু কাটি যায় বা কিবা হ'ব পাৰে তাৰ কাৰণে আপোনাৰ বিভিন্ন প্ৰকাৰৰ প্ৰবলেম আকৌ হ'ব পাৰে জাস্ট ব্লেড ইউজ কৰাৰ কাৰণে এটো একদম মানে এডভাইজেবল নহয় যে আপুনি ব্লেডে দাঁত সফা কৰিব দাঁত সফাৰ কাৰণে মেচিন আছে আমাৰ আজিকালি অত্যাধুনিক সা সঁজুলি আছে সেইবোৰ আমি ষ্টেৰিলাইজ কৰোঁ কৰাৰ পিছত আমি সেইবোৰ দি চফা কৰোঁ সেইকাৰণে তেওঁ তেখেতে যোনটো প্ৰশ্ন সুধিছে সেইটো মানে ব্লেড ইউজ কৰি কেতিয়াও দাঁত চফা কৰিব নালাগে এইটো মানে ভয়ানক কথা সেইকাৰণে আমি চিকিৎসক ওচৰত গৈ চিকিৎসা কেন্দ্ৰত গৈ মেচিনেদি আমি স্কেলাৰ মেচিন বুলি কয় সেইটো দি চফা কৰিব লাগে নিশ্চয় আমি কথা পাতিয়ে আছিলোঁ দাঁতত দাগ পৰিলে বা কলা পৰিলে কিবা বিশেষ প্ৰক্ৰিয়াৰ কথা আপুনি উল্লেখ কৰিছিলে গতিকে পুনৰ জানিবলৈ বিচাৰে এই প্ৰক্ৰিয়াটো সেইটো স্কেলিং বুলি কয় মানে আমি স্কেলিং কৰিব লাগে আমাৰ মেচিন থাকে আৰু যদি বেছি কলা পৰিছে আমাৰ আজিকালি বিভিন্ন ধৰণৰ কেমিকেল ওলাইছে সেই ব্লিচিং বুলি কয় সেই ব্লিচিঙো কৰিব পাৰোঁ আমি যদি বেছি জেনেৰেলি আমি ব্লিচিংটো ইয়ং এজ মানুহৰ কাৰণে কৰোঁ চাপ'জ কাৰোবাৰ বিয়া হৈ আছে তেওঁ দাঁতখিনি বগা কৰি দিব লাগে দুমাহমান আগতে কৰিলে কিন্তু ব্লিচিংটো পাৰ্মানেণ্ট নহয় এইটো ছমাহ বা এবছৰৰ কাৰণে থাকে তাৰপিছত লাহে লাহে নৰ্মেল হৈ যায় কিন্তু আমাৰ যোনখিনি মেজৰ দাগ বাঢ়ে আমি স্কেলিং কৰিলে বা অৰেল প্ৰফাইলেক্সিছ কৰিলে মেচিনেদি আমাৰ ঠিক হৈ যায় আৰু দাঁত ভালে বা ভালকৈ ৰাখিবৰ কাৰণে দাঁতৰ লংজিভিটিৰ কাৰণে আমি বিশেষ কিবা খোৱা লোৱাৰো যত্ন ল'বলগীয়া হয় নেকি হয় খোৱা লোৱাটোৰ ওপৰত মুখখনৰ অৰেল হাইজিনৰ ভাল এটা ইম্পৰ্টেণ্ট ৰোল আছে খোৱা বোৱা আমি ফাইব্ৰাছ ফুড খোৱা এভইড কৰিব লাগে ফাইব্ৰাস ফুড খালে আমাৰ দাঁতখিনি নিজে নিজে চাফা হৈ থাকে আৰু আমাৰ যোনটো দাঁতৰ মানে জইণ্টটো আমি দাঁতখিনি আমাৰ দুডাল হাৰ্ডিৰ ওপৰত লাগি থাকে চ' এই জইণ্টটো ভালে থাকে চ' ফাইব্ৰাস ফুড খোৱা হেবিট আমি বেছি কৰিব লাগে আৰু আমি ভাত যি বস্তু খাওঁ আমি ভালকৈ চুবাই খাব লাগে মানে এনেকুৱা নহয় দুবাৰ চুবালে খাই দিলে এনেকুৱা ভালকৈ চুবাই ফেলে বস্তুটো গুড়ি কৰি খাব লাগে তেতিয়াহ'লে আমাৰ দাঁতখিনি মুখখন ভালে থাকে আৰু দাঁতৰ গুৰিবিলাক কিছুমানৰ খুব দুৰ্বল হৈ থাকে গতিকে সেই ৰুটটো দুৰ্বল হৈ থাকিলে দাঁত সৰাৰো খুব সমস্যা থাকে গতিকে তেনে ক্ষেত্ৰত তেওঁলোকে কেনেকুৱা ধৰণৰ সাৱধানতা ল'ব লাগে দাঁতৰ যোনবোৰ ৰুট মানে আপুনি যোনটো ক'লে লৰি যায় বা এইবোৰ বিভিন্ন কাৰণে হ'ব পাৰে যেনেকৈ আপুনি অলপ আগতে সুধিছে ডায়েবেটিছ থকা মানুহৰো হ'ব পাৰে বা জেনেৰেলি মুখৰে কিছুমান বহুত ধৰণৰ প্ৰব্লেম আছে তাৰ কাৰণে দাঁতত লৰি থাকিব পাৰে চ' তাৰ কাৰণে আমি কি কৰিব লাগিব প্ৰথমতে আমি জানিব লাগিব কিহৰ কাৰণে দাঁতটো লৰিছে বা কিহৰ কাৰণে আলুটো ক্ষয় হৈছে চ' জানি একৰ্ডিংলি আমি সেইটোৰ ওপৰত বেছি ইম্পৰ্টেঞ্চ দি আমাৰ ট্ৰিটমেণ্টটো কৰিব লাগিব ফাৰ্ষ্ট আমি ফেক্টৰটো জানিব লাগিব ডায়েগনোজ কৰিব লাগিব যে মোৰ দাঁতটো লৰিছে কিয় সেই কাৰণটো ওলাই আমি কাৰণটোৰ ওপৰত ভিত্তি কৰিহে আমি ট্ৰিটমেণ্টটো কৰিব লাগিব নিশ্চয় এতিয়া আহোঁ যিটো আপুনি কথা উল্লেখ কৰিলে ডায়েবেটিক বা থাইৰয়ডৰ সমস্যা থকা ব্যক্তিসকলেও ল'বলগীয়া সাৱধানতা কিবা আছে নেকি খোৱা লোৱাৰ ক্ষেত্ৰত বা কেনেকুৱা ধৰণৰ খাদ্য খালে তেওঁলোকৰ দাঁত ভালে থাকিব বা দাঁতৰ আয়ুসটো বেছি হ'ব একজেক্টলি তেওঁলোকে প্ৰথম কথা ডায়েবেটিছ ৰোগীবোৰে হাইপাৰটেনচন তেওঁলোকে চুগাৰ লেভেলটো কণ্ট্ৰলত ৰাখিব লাগিব সদায় সেইটোৰ লগত আমাৰ গামবোৰৰ ৰিলেশ্যন থাকে গামবোৰ আমাৰ ভালে থাকে যদি চুগাৰ লেভেলটো এক্সেছ থাকে তেনেহ'লে আমাৰ বিভিন্ন ধৰণৰ গামৰ আলু ফুলা জিঞ্জিভাইটিছ এইবোৰ হ'ব পাৰে চ' চুগাৰ লেভেলটো মেইনটেইন কৰি থাকিব লাগিব নেক্সট আমি মেইনটেনেঞ্চ এটা যদি নৰ্মেল মানুহে 10 মিনিট তেওঁ দিনটোত মুখখনৰ মেইনটেনেঞ্চৰ কাৰণে দিয়ে এজন ডায়েবেটিছ বা থাইৰয়ড থকা মানুহে তেওঁ 20 মিনিট দিব লাগিব চ' সেইখিনি কৰি আমি আমাৰ মুখখন ভালে ৰাখিব পাৰোঁ নিশ্চয় আমাৰ হাতত সময় নাই আপুনি দাঁতৰ বিভিন্ন ৰোগ সম্পৰ্কে বহুতো কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ অনুষ্ঠানটিলৈ অহাৰ বাবেও ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি গতিকে তেওঁৰ পৰা দন্তৰোগ সম্পৰ্কে বহুতো সমাধান বা দন্তৰোগ সম্পৰ্কে বহুতো কথা আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে মাই এয়ারটেল অ্যাপ ISL সিজন 3 লিয়া আগরবাতি TVS আপাচি RTR SBI হোম লোন আর সাইকেল পিওর আগরবাতি